এখন ইণ্টাৰচেপ্ট কৰিলোঁ, পাছত এজন পুৰুষ আছিলে এজন মহিলা আছিলে, যোনটো আমাৰ প্ৰাইম ছাছপেক্ট। তেওঁলোকো আমি ছেপাৰেটকৈ আনি ইণ্ডিপেণ্ডেণ্ট সময়ত আৰু ওমেন পুলিচ লৈ পিনে আমি চাৰ্জ কৰিলোঁ আৰু তিনিটা গ'ল্ড বাৰ পোৱা গৈছে, যাৰ এপ্ৰক্সিমেটলি ৱেইট হৈছে আপোনাৰ 7 কেজি। তেওঁলোকে মণিপুৰৰ পৰা অনা বুলি কৈছিলে আৰু গুৱাহাটী ছাইডে গৈ আছিলে বাছখন। বাকী ফাৰ্ডাৰ ডেষ্টিনেশ্যনটো আমি ইণ্টাৰভিউচন চলি আছে, কলৈ আনিব লগা আছিলে। ছাৰ, সোণখিনিৰ বজাৰ মূল্য কিমান হ'ব পাৰে? বজাৰ মূল্য এপ্ৰক্সিমেটলি কিমান হ'ব, এইটো সিহঁতে কোৱা মতেতো পাৰ পিচ 8 লাখ নে ইয়াতকৈ আনিছে, কিন্তু ইয়াতে হয়তো বহুত বেছি হ'ব। এক্সেক্টলি ক'বতো টান হ'ব, এইটো যোন এক্সপাৰ্ট হয় তেওঁ ক'ব পাৰিব। এইটো ফোনটো আহি থাকে, কোন গ'ল্ড আহি থাকে, এইটো পিম্পল ইনফ্লুৱেঞ্চত আমাৰ মানে কি ৰিকভাৰী হৈ আছে বহুতখিনি, আৰু তাৰ মাজতো কিছুমান পাৰ হৈ যায়, কাৰণ প্ৰত্যেকটো খবৰটো বহুতো দিগদাৰ হৈছে। কাৰণ এইটো আজি য'ত পোৱা গৈছে এইটো একদম পিনপইণ্ট ইনফৰমেশ্যন আছিলে আৰু তেওঁ ইনাৰ গাৰ্মেণ্টৰ ভিতৰত ভৰাই আনিছে। তো নৰ্মেল ইনফৰমেশ্যন বা নৰ্মেল নাকা চেকিঙত এইটো বস্তু ডিটেক্ট কৰাটো দিগদাৰ হৈ যায়।